পচন্দৰ নেতা মন্ত্ৰী হ'ল, উলাহে নধৰে সমৰ্থকৰ হিয়া, ৰাজভৱনত দুগুণে চৰিল ৰঙালী ৰং, নতুন মন্ত্ৰীৰ সমষ্টিয়ে সমষ্টিয়ে আবতৰীয়া দেৱালী, বহু প্ৰতীক্ষাৰ অন্তত সম্প্ৰসাৰণ হ'ল সোণোৱাল মন্ত্ৰীসভাৰ। চাৰিজন কেবিনেট আৰু তিনিজন স্বতন্ত্ৰ ৰাজ্যিক মন্ত্ৰীয়ে ল'লে পদ আৰু গোপনীয়তাৰ শপত। নিজ নিজ পচন্দৰ নেতাসকলে মন্ত্ৰীৰূপে শপত লোৱাত উৎসাহৰ যেন সীমা নাইকিয়া হ'ল সমৰ্থকসকলৰ মাজত। এই দৃশ্য ৰাজভৱনৰ সন্মুখৰ। মন্ত্ৰী হিচাপে শপত লৈ ওলাই অহাৰ পিছতে সিদ্ধাৰ্থ ভট্টাচাৰ্যক গামোচা পিন্ধাই অভিনন্দন জনালে সমৰ্থকসকলে। বিহু মাৰি আনন্দত মতলীয়া হ'ল পূব গুৱাহাটী সমষ্টিবাসী। একেদৰে ৰঙিয়াৰ পৰা আহি ৰাজভৱনত উপস্থিত হ'লহি ভৱেশ কলিতাৰ সমৰ্থকসকলো। গামোচা পিন্ধাই যাচিলে শুভেচ্ছা। পূব গুৱাহাটী সমষ্টিবাসীৰ যিটো ন্যায্যতা সেই প্ৰতিপন্ন কৰি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই মন্ত্ৰীসভাত কেবিনেট পৰ্যায়ৰ মন্ত্ৰী হিচাপে আমাৰ পূব গুৱাহাটী সমষ্টিৰ বিধায়ক মহোদয়ক স্থান দিছে। তাৰ কাৰণে আমি পূব গুৱাহাটী সমষ্টিবাসী ভাৰতৰ জনতা পাৰ্টিৰ সমূহ কৰ্মীবৃন্দ আজি উৎফুল্লিত হৈ পৰিছে। ইফালে প্ৰথমবাৰলৈ বিধায়ক হৈ মন্ত্ৰিত্ব লাভ কৰা তপন গগৈৰ সমষ্টিত পৰিলক্ষিত হয় আবতৰীয়া দেৱালীৰ। আজি তপন কুমাৰ গগৈ ডাঙৰীয়া আমাক আমাৰ যিটো মন্ত্ৰীসভা অন্তৰ্ভুক্ত হৈছে, আমি তেখেতক বিশেষভাৱে আমি সোণাই সমষ্টিবাসী ৰাইজে আমি অভিনন্দন জনাইছোঁ। আৰু আমি ভৱিষ্যতৰ দিনত তেখেতে কাৰ্যক্ৰমণিকা আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত আমি সোণাইবাসী ৰাইজ প্ৰতিজন ৰাইজে আমি তেখেতক সহযোগিতা কৰিবলৈ 100% বদ্ধপৰিকৰ। সোণাৰী সমষ্টিৰ জনতাই নিজৰ নেতাগৰাকী মন্ত্ৰী হোৱাত ইজনে সিজনক মিঠাই খুৱাই আনন্দত মতলীয়া হ'ল। তপন গগৈৰ উৎফুল্লিত সমৰ্থকসকলে ৰাজপথত আতচবাজি ফুটাই প্ৰকাশ কৰিলে আনন্দ উল্লাস। ৰঙিয়া সমষ্টিৰ বিধায়ক ভৱেশ কলিতাৰ বাসগৃহটো উদুলি মুদুলি পৰিৱেশ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।